ডিজিটেল জ্ঞান ইউটিউব ফেমিলি ফালৰ পৰা আপোনাক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। ইউনিভাৰ্চিটি ছেমিষ্টাৰ এক্সামৰ ইতিমধ্যে ফৰ্ম ফিল আপ চলি আছে, বাট তাৰ মাজতে মই ৰেগুলাৰ ফৰ্ম ফিল আপ ইতিমধ্যে দেখাই দিলোঁ, বাট বহুতেই কমেণ্ট কৰিলে যে বেকলগৰ কাৰণে এপ্লাই কৰিবলৈ দেখাই দিব। চ' মই এই ভিডিঅ'টোত বেকলগৰ কাৰণে দেখাই দিম। বাট বেকলগৰ কাৰণে এপ্লাই কৰিবলৈ তোমালোকে সেই ছেম পৰ্টেলত যাব লাগিব, যিটোৰ লিংক ডেছক্ৰিপশ্যনত দি দিয়া আছে। তাত যাব লাগিব। তাত গৈ পিনি তোমালোকে যিটো কেণ্ডিডেট লগ ইন যি আছে তাত ক্লিক কৰিব লাগিব, চাইন ইন কৰিব লাগিব। যিহেতু মই প্ৰিভিয়াছ এটা লগ ইন হৈ আছিলে, চ' লগ আউট কৰি ল'লোঁ আৰু নেক্সট যিটো নতুনকৈ কৰিম সেইটো মই লগ ইন কৰিবলৈ লৈছোঁ। চ' লগ ইন কৰিবলৈ তোমালোকে ফাৰ্ষ্ট তোমালোকৰ যিটো জিমেইল একাউণ্টটো ইমেইল আইডিটো আৰু পাছৱৰ্ডটো ইয়াত মাৰি ল'বা। মই ইতিমধ্যে যিটো মই এপ্লাই কৰিবলৈ লৈছোঁ সেইটো লগ ইন কৰি লৈ গ'লোঁ, আৰু তাত তোমালোকে জেণ্ডাৰ, মোবাইল নাম্বাৰ আপডেট বিচাৰিব, সকলোবিলাক আপডেট দি দিবা। বাট এইটো যিটো মই এপ্লাই কৰিম, বাট এপ্লাই কৰাৰ আগতে মই চেক কৰি লৈছোঁ যে এইটো জিমেইল আইডিত এপ্লাই হৈ আছে নি আগতে। চ' এপ্লিকেশ্যন ষ্টেটাছটো চেক কৰি চাইছোঁ, ৰেগুলাৰৰ ক্ষেত্ৰত তাত কোনো ধৰণৰ এপ্লাই হৈ থকা নাই, আৰু বেটাৰমেনৰ ক্ষেত্ৰত চেক কৰি চাইছোঁ, বেটাৰমেনৰ ক্ষেত্ৰতো কোনো ধৰণৰ এপ্লাই হৈ থকা নাই। আৰু যিটো মই এপ্লাই কৰিম বেকলগৰ কাৰণে হয়, 2016 এডমিটেড ষ্টুডেণ্ট হয় আৰু 2019 কমপ্লিট হ'ব লাগিছিলে, বাট কমপ্লিট নহ'ল। 6 ছেমিষ্টাৰ বেকলগ আছে, বাট ৰেগুলাৰ কম্পাৰ্টমেণ্টেল বেকলগৰ একেটা পৰ্টেলতে কৰিব লাগিব, যিহেতু একেটা অপশ্যনতে দি থোৱা আছে ছেকেণ্ড, ফ'ৰ্থ আৰু ছিক্সৰ কাৰণে। বাট এইটো বেটাৰমেন হয়, চ' আমি ফাৰ্ষ্ট যিটো পৰ্টেল যিটো নন CBCSৰ কাৰণে হয়, ফাৰ্ষ্ট যিটো এপ্লাই আছে তাতে ক্লিক কৰিব লাগিব, আৰু মই এপ্লাইটোত ক্লিক কৰিলোঁ। এপ্লাইটোত ক্লিক কৰা মতে প্ৰগ্ৰেম টাইপৰ কথা আহিলে। চ' প্ৰগ্ৰেম টাইপত ফাৰ্ষ্ট আমি ক্লিক কৰিব লাগিব, যিটো আণ্ডাৰ গ্ৰেজুৱেটৰ হয় যিহেতু। চ' প্ৰগ্ৰেম টাইমত যিটো চিলেক্ট আছে, চিলেক্ট কৰিব লাগিব আণ্ডাৰ গ্ৰেজুৱেট। তাৰপিছত যিটো প্ৰগ্ৰেম নেমটো লোড হৈ আছে, আৰু ইয়াত যিটো প্ৰগ্ৰেমটো তোমালোকে কোন ষ্ট্ৰীমৰ হয়, আৰ্টছ, ছায়েন্স, কমাৰ্চ, চ' BA, BSc, BCom, চ' BA হয়। আৰু নেক্সট যিটো এক্সাম টাইটেল, চ' ইয়াত ফাৰ্ষ্টটো চাই ল'ব যে ফাৰ্ষ্টটো 2017 এডমিটেড 6 ছেমিষ্টাৰ ষ্টুডেণ্ট, আৰু 2000 যিটো তাৰ 2 নম্বৰ যিটো পইণ্টটো আছে 6 ছেমিষ্টাৰ বেকলগ কেণ্ডিডেট ষ্টুডেণ্ট এডমিটেড ইন 2016 আৰ্লাৰ। যদি 16 চন বা 16 চনৰ আগত এডমিশ্যন লোৱা, তেন্তে তুমি তাত 2 নম্বৰটোত ক্লিক কৰিব লাগিব। BA, BSc যিহেতু 16 এডমিশ্যন, চ' মই সেই তাত ক্লিক কৰিছোঁ। 2 নম্বৰ যিটো পৰ্টেল বেকলগৰ কাৰণে হয়, চ' মই এইটোৱে কওঁ যে বেকলগৰ কাৰণে সেইকেইটা আছে, আৰু তাৰ তলৰকেইটা চাই ল'ব পাৰিবা বেকলগ কেণ্ডিডেট যিখিনি 2016 আৰ্লিয়াৰ বুলি কৈছে। ছেকেণ্ড আৰু ফ'ৰ্থ ছেমিষ্টাৰৰ কাৰণে সেইটো আছে, বাট 6 ছেমিষ্টাৰৰ কাৰণে তাত ক্লিক কৰিলোঁ। নেক্সট ওলালে এক্সাম ছেমিষ্টাৰ ইয়েৰ, চ' কোনটো ছেমিষ্টাৰ হয়, যিহেতু 6 ছেমিষ্টাৰ হয়, চ' 6 ছেমিষ্টাৰত ক্লিক কৰিলোঁ। আৰু 6 ছেমিষ্টাৰত ক্লিক কৰাৰ মতে ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো টাইপ কৰিব দিলে, আৰু যিজনৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ হয়, যিহেতু মণ্টু গগৈ হয় তেওঁৰ নাম, আৰু তেওঁ যিটো ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ, মই ইয়াত ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো টাইপ কৰিছোঁ। ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো টাইপ কৰি তাৰপিছত যিহেতু কনফাৰ্ম ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটোৰ কথা বহুতে সুধিছে যে কনফাৰ্ম যিটো ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ, তোমালোকৰ যিটো ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ হয় সেই একেটা ৰেজিষ্ট্ৰেশ্যনকে ছেইম দিব লাগিব। চ' ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো দিওঁতে ভালকৈ দিবা, যাতে ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো দিলে সকলোবিলাক ডিটেইলছ তোমালোকৰ ফুললি ওলাই যায়। ইয়াত যিহেতু মই যেতিয়া টাইপ কৰিছোঁ S16295115 যেতিয়া টাইপ কৰিছোঁ, আৰু নেক্সট যেতিয়া কনফাৰ্ম কৰি দিম, কনফাৰ্ম কৰা মাত্ৰক তোমালোকে চাবা যে নিজৰ যিটো নেমটো তলত ওলাই যাব, আৰু তেতিয়া তোমালোকে চিয়'ৰ হৈ যাবা। যিটো অলৰেডি দেখাইছে যে মণ্টু গগৈ অলৰেডি নাম ওলাই আছে, আৰু তোমালোকে পৰ্টেলৰ ওপৰতো দেখিছা যে মণ্টু গগৈ। তাৰপিছত কলেজ নেম, কোন ছেমিষ্টাৰ হয় সেইবিলাক ওলাই গৈছে, SPP কলেজ নামটি। আৰু নেক্সট তোমালোকে কৰিব লাগিব যিটো কণ্টিনিউ। চ' কণ্টিনিউত ক্লিক কৰাৰ মতে সুধিছে যে সকলোবিলাক ডিটেইলছ ভেৰিফাই হয়নে, অৰ্থাৎ গোটেইবিলাক ডিটেইলছ কেয়াৰফুলি এপ্লাই কৰিছানে। চ' ক্লিক কণ্টিনিউ কৰিবা। কণ্টিনিউ কৰাৰ মতে যিটো ইনিচিয়েলি ষ্টেজ আৰু কমপ্লিট, তাৰপৰা 3টা ষ্টেজত কৰিব লাগিব। ফাৰ্ষ্ট তোমালোকে মেজৰ কিহত হয়, ছচিয়লজি হয়নে নহয়, চ' তোমালোকে চাই ল'বা, আৰু সেইটোত টিক মাৰ্ক কৰিবা। আৰু সেইটো টিক নহয়, দাঁতি যিটো টিক আছে তাত ক্লিক কৰিব। তাৰপিছত তোমালোকৰ বেকলগ পেপাৰ কেইখন আছে, অৰ্থাৎ 6 ছেমিষ্টাৰত বেকলগ কেইখন আছে সেইটো সুধিছে। যিহেতু এওঁ বেক কেইখন আছে মই সেইটো ফিল আপ কৰিছোঁ। যদি তোমাৰ এখন আছে 1, যদি 2খন আছে 2, 3খন আছে 3, চ' তেনেকৈ তুমি ফিল আপ কৰিব পাৰিবা। আৰু নেক্সট ফাদাৰ্ছ নেমটো টাইপ কৰিব লাগিব। এতিয়া মই ফাদাৰ্ছ নেমটো টাইপ কৰি দেখাই দিছোঁ, মই তোমালোকক সকলোবিলাক দেখাই দিম। ফাদাৰ্ছ নেম, মাদাৰ্ছ নেম, ডেট অফ বাৰ্থ তোমালোকে দিব লাগিব, যিহেতু তেওঁ বেক কেইখন আছিলে সেইটো ফিল আপ কৰিব লাগিব। তেওঁ 2খন বেক আছে, মই সেই বিষয়ে ফিল আপ কৰি দিম। আৰু তাৰপিছত এড্ৰেছটো দিব লাগিব, পুলিচ ষ্টেচন, পোষ্ট অফিচ, ফাদাৰ ডিষ্ট্ৰিক্ট, ইমেইল, ফোন নম্বৰ, সেইকেইটা অলৰেডি লৈ ল'ব। বাট এইকেইটা ফিল আপ কৰি মই তোমালোকক দেখাই দিছোঁ। যিটো ফিল আপ আছিলে মই ফিল আপটো কৰি দেখাই দিছোঁ। তেওঁ যি ফাদাৰৰ নেম তোমালোকে চাই ল'ব পাৰিবা। বাট যদি তোমালোকৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো ইনভেলিড দেখায়, তেন্তে তোমালোকে চাই ল'বা, কলেজত এই বিষয়ে কণ্টেক্ট কৰিবা। আৰু পে'মেণ্ট কৰিবলৈ কেনেকৈ কৰিব লাগে মই তাৰ ভিডিঅ' দি থৈছোঁ, আই বটমত চাই ল'বা। ৰেগুলাৰসকলে কেনেকৈ এপ্লাই কৰিব লাগে সেই বিষয়ে মই দি থোৱা আছে, আই বটমত চাই ল'বা প্ৰিভিয়াছ ভিডিঅ'। আৰু যদি কিবা কনফিউজন আছে বা অনলাইন এপ্লাই কৰোঁতে ফটো ছিগনেচাৰ শ্ব' কৰা নাই, তেন্তে যিটো টেকনিকেল নাম্বাৰ তোমালোকে পাই যাবা, পৰ্টেলটোতে পাই যাবা।
নতুবা মই ডেছক্ৰিপশ্যনত যিটো এটা আমাৰ ৱেবছাইটৰ লিংক দি দিম, তাত গৈ তোমালোকে পাই যাবা, যিটো পৰ্টেলটোত সকলোবিলাক ডিটেইলছ দি থোৱা আছে। আৰু নেক্সট তোমালোকে যিখিনি ফিল আপ আছে সকলোবিলাক অলৰেডি মই কৰি ল'লোঁ, যে পোষ্ট অফিচ, ভিলেজ সকলোবিলাক ফিল আপ কৰিলোঁ। তোমালোকে সকলোবিলাক ভেৰি কেয়াৰফুলি ফিল আপ কৰিবা, আৰু কেয়াৰফুলি যেতিয়া ফিল আপ কৰিবা টোটেল নাম্বাৰ অফ বেগছ কিমান আছে সেইটো ক্লিক কৰি নেক্সট বটনটোত ক্লিক কৰিবা। আৰু নেক্সট বটনটোত যেতিয়া ক্লিক কৰিবা তাত তোমালোকে আপলোড কৰিব লাগিব এপ্লিকেণ্ট ফটো, এপ্লিকেণ্ট ছিগনেচাৰ আৰু আপলোড বেকলগ মাৰ্কশ্বিট, অৰ্থাৎ যিখন তোমাৰ বেকলগ লাগিছিলে ফাইনেল যিটো ছেমিষ্টাৰৰ যিখন বেকলগ বা লেটেষ্ট যিখন বেকলগ আছে সেইখন আপলোড কৰিবা ইয়াত, যিহেতু তেওঁ ডকুমেণ্টবিলাক বিচাৰি আছে। চ' মই ডকুমেণ্টবিলাক যদি আপডেট আহি যায় মই জনাই দিম। আৰু থাৰ্ড যিটো ষ্টেজটো আছে সেইটো তোমালোকে পে'মেণ্টৰ ষ্টেজ আছে, তোমালোকে ৰেগুলাৰখিনি যিটো ওলাইছে সেইটোৱে